কি চলিছে CBSEৰ অধীনৰ একাংশ বিদ্যালয় আৰু কোচিং চেণ্টাৰত। নামতহে এডমিশ্যন লয় বিদ্যালয়ত, বিদ্যালয়ত উপস্থিতিৰ হাৰ হলে শূন্য। কেৱল প্ৰেক্টিকেল জমা দিয়া আৰু পৰীক্ষাৰ দিনকেইটাহে উপস্থিত থাকে বিদ্যালয়ত। বিদ্যালয়ত শিক্ষা গ্ৰহণৰ পৰিৱৰ্তে কোচিং চেণ্টাৰতহে শিক্ষা গ্ৰহণ একাংশ ছাত্ৰ ছাত্ৰীৰ। একাংশ ছাত্ৰ ছাত্ৰীৰ ওপৰত প্ৰশিক্ষণ কেন্দ্ৰৰ অবাঞ্ছিত হস্তক্ষেপ। বিদ্যালয় নহয়, কোচিং চেণ্টাৰহে ভাল ফলাফলৰ ভৰসা একাংশ ছাত্ৰ ছাত্ৰীৰ বাবে। প্ৰশিক্ষণ কেন্দ্ৰৰ সৈতে আছে নেকি একাংশ বিদ্যালয়ৰ বুজাবুজি? বিভিন্ন ৰাজ্যত কাঠফুলাৰ দৰে গঢ়ি উঠিছে ব্যক্তিগত প্ৰশিক্ষণ কেন্দ্ৰ। উল্লেখ কৰি থওঁ, দেশৰ বহু ৰাজ্যত CBSEৰ অধীনৰ ব্যক্তিগত বিদ্যালয়ে মই মতালিৰে ব্যক্তিগত কোচিং চেণ্টাৰৰ লগত সু সম্পৰ্ক ৰক্ষা কৰা বুলি অভিযোগ উত্থাপন হৈছে। বিশেষকৈ নৱম শ্ৰেণী বা তাতকৈ ওপৰৰ দশম, একাদশ আৰু দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী বিদ্যালয়ত উপস্থিত থকাৰ বিপৰীতে কোচিং চেণ্টাৰতহে ভিৰ কৰা দেখিবলৈ পোৱা যায়, যাৰ ফলত ছাত্ৰ ছাত্ৰীসকলক ৰাষ্ট্ৰৰ ভৱিষ্যত গঢ়ি তোলাত বিদ্যালয়সমূহৰ গুৰুত্বপূৰ্ণ ভূমিকা নষ্ট হোৱাৰ বিপৰীতে ধনীৰ ওপৰত ধনী হৈ গৈ আছে কোচিং চেণ্টাৰসমূহ। ইপিনে বাৰাণসীৰ ছানবীম গ্ৰুপ অৱ এডুকেশ্যনেল ইনষ্টিটিউচনৰ চেয়াৰমেন দীপক মাধকে CBSEৰ সচিবলৈ এক পত্ৰ প্ৰেৰণ কৰি কাঠফুলাৰ দৰে গঢ়ি উঠা ব্যক্তিগত মুনাফা লাভৰ কোচিং চেণ্টাৰসমূহক নাকি লগাবলৈ অনুৰোধ জনায়। ইয়াৰ লগতে প্ৰত্যেকখন CBSEৰ অধীনৰ বিদ্যালয়ত বায়োমেট্ৰিক স্থাপনৰ জৰিয়তে ছাত্ৰ ছাত্ৰীৰ উপস্থিতি নিৰ্ধাৰণ কৰিবলৈ পত্ৰৰ জৰিয়তে অনুৰোধ জনায় দীপক মাধকে। অৱশ্যে নৱম শ্ৰেণী আৰু তাৰ ওপৰৰ শ্ৰেণীসমূহৰ বাবে বিশেষভাৱে বায়োমেট্ৰিক ব্যৱস্থা বাধ্য কৰিবলৈ CBSEৰ সচিবক অনুৰোধ জনায় মাধকে, কিয়নো এইটোৱে নিশ্চিতভাৱে শিক্ষাৰ্থীসকলৰ বৃহৎ পৰিমাণে অনুপস্থিতিৰ ওপৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব তথা ইয়াৰ ফলত প্ৰশিক্ষণ কেন্দ্ৰসমূহৰ সৈতে কিছুমান সম্পৰ্কৰ বাবে দেশৰ স্কুলীয়া শিক্ষা ব্যৱস্থাত চলি থকা অদ্ভুত আচৰণৰ ওপৰতো নিয়ন্ত্ৰণ আনিব বুলি মাধকে উল্লেখ কৰে। ইপিনে বিভিন্ন ঠাইৰ পৰা অহা অভিযোগৰ পাছতে এতিয়া সৰব হৈছে CBSE কৰ্তৃপক্ষ। নিয়ম ভংগ কৰি কোচিং চেণ্টাৰে মিতিয়ালি কৰা, বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ বৃহৎ হাৰত অনুপস্থিতি থকা, বিদ্যালয়ক নাকি লগাব CBSEয়ে। হাইব্ৰিড প্ৰশিক্ষণৰ নামত কৰা প্ৰৱঞ্চনাৰ ওপৰত কঠোৰ স্থিতি লোৱাৰ কথা ঘোষণা CBSEৰ। আনকি যিবিলাক বিদ্যালয়ে স্কুলীয়া শিক্ষা প্ৰদান নকৰে বা যদি কোনো বিদ্যালয়ে কেৱল কোচিং চেণ্টাৰত অধ্যয়নৰ যোগেদি ব্যৱসায় কৰি আছে, তেনেহ'লে সেই ছাত্ৰ ছাত্ৰীসকলৰ পঞ্জীয়ন বাতিল কৰাৰ লগতে সেই বিদ্যালয়সমূহৰ স্বীকৃতি বাতিল কৰা হ'ব বুলি ঘোষণা কৰে CBSEয়ে। সেয়েহে সাৱধান ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱকসকল। ইপিনে গুৱাহাটীতো CBSEৰ অধীনত এনে বহু ব্যক্তিগত বিদ্যালয় আছে যিসমূহে কাঠফুলাৰ দৰে গঢ়ি উঠা ব্যক্তিগত কোচিং চেণ্টাৰৰে মিতিয়ালি কৰি আছে। সূত্ৰ অনুসৰি বিদ্যালয়সমূহত অধ্যয়নৰত বহু সংখ্যক এডমিশ্যন লোৱা ছাত্ৰ ছাত্ৰীয়ে কেৱল প্ৰেক্টিকেল জমা দিয়াৰ সময়ত বা পৰীক্ষাৰ দিনকেইটাহে উপস্থিত থাকে বিদ্যালয়ত। বাকী সময়খিনি ছাত্ৰ ছাত্ৰীসকলে অধ্যয়ন কৰে কোচিং চেণ্টাৰত। একোটা কোচিং চেণ্টাৰত বছৰেকীয়া মাচুল 30,000ৰ পৰা 1,00,000 টকা পৰ্যন্ত। তথাপি ফলাফলত কিছু সংখ্যক ছাত্ৰ ছাত্ৰী বিফলতাৰ সন্মুখীন হয়, যাৰ ফলত হতাশাত ভোগে ছাত্ৰ ছাত্ৰীসকল। ইয়াৰ উপৰি স্কুলীয়া শিক্ষা নোহোৱাৰ বাবে কেৱল শিশুৰ অধ্যয়ন আৰু পৰীক্ষাৰ ফলাফলেই নেতিবাচকভাৱে প্ৰভাৱিত হোৱা নাই, লগতে স্কুলীয়া পৰিৱেশত অনুপস্থিতিৰ বাবে তেওঁলোকৰ ব্যৱহাৰিক, সামাজিক, মানসিক, চৰিত্ৰ, খোৱা আৰু শৈক্ষিক সামৰ্থ্যও যথেষ্ট প্ৰভাৱিত হৈছে। গুৱাহাটীৰ এনে বিদ্যালয়ক নাকি লগাব পাৰিবনে CBSE কৰ্তৃপক্ষই? কাঠফুলাৰ দৰে গঢ়ি উঠা কোচিং চেণ্টাৰৰ লগাবনে গতি? পৰৱৰ্তী প্ৰতিবেদনত আমি অনুসন্ধান কৰি পোহৰলৈ আনিম গুৱাহাটীৰ এনে বহু কোচিং চেণ্টাৰৰ ক'লা অধ্যায়, যিকেইখনৰ সৈতে CBSEৰ অধীনৰ বহুকেইখন ব্যক্তিগত বিদ্যালয়ৰ আছে মধুৰ সম্পৰ্ক। তেওঁলোকৰ মাজত আছে নেকি কমিছনৰ অংক? কি উপায়েৰে এই ব্যক্তিগত কোচিং চেণ্টাৰসমূহে নিজৰ ব্যৱসায়িক শ্ৰীবৃদ্ধি কৰিবলৈ বিজ্ঞাপন দি আহিছে, তাৰ তথ্যও পোহৰলৈ অনাৰ চেষ্টা কৰিম পৰৱৰ্তী প্ৰতিবেদনত। ভিডিঅ' এডিটৰ প্ৰসিদ্ধ দাসৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট নৰ্থ ইষ্ট নাও।